Studiot my perimeter way, Bhutat, Azir din to Kebata, Gurutapurna, Kobor di Bolusu. I mean, Eva Kebata, Bolikosukano, Azir din to Trajor, Mukiamontri, Rajabaki Rudese, Microfinance, Eklak Nijukti, NRC, Han Bikriaro, A Ataiketa Cloy, Mukiamontri, Pasta, Brihot, Kukanakur, Sami, Eva Hutta, Hunter, Hoddi Bolusu Kobor, Razir din to Ratati, Gurutapurna Kobor, Microfinance, Eklak Nijukti, NRC, Han Bikri Cloy, Rajor, Mukiamontri. Pasta koi ghukhana. Akham baki rai jok. Mukhya mantriya dila kei bata o hukhabare. Hukhabar ar mazat kiki asa amyatiya janam. Microfinance ar rin ghurai dibo nuara mohila hoka. Ea hul se pratham tu khabar. Hikre rin ghurai nidia mohila NOC pradhan koriba sarkare. Pratham tu khabar ea agostot dityo parjaya trini mohila ko hoka dibo sarkare. দ্বিতীয় তো খবর 1 লাখ নিযুক্তি সন্দৰ্ভত মুখ্যমন্ত্ৰীৰ কি ঘোষণা 1 লাখ নিযুক্তিক লৈ মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰি কৈছে যে অনাগত মাহটোতে অৰ্থাৎ আগষ্টত 12000 নিবনুৱাই লাভ কৰিব চৰকাৰী চাকৰি 1 লাখ চাকৰি সম্পূৰ্ণ নিকা পদ্ধতিৰে হ'ব বুলি মন্তব্য মুখ্যমন্ত্ৰীৰ তৃতীয় তো ঘোষণা স্বনিৰ্ভৰশীল নাৰীক লৈ হিমন্ত বিশ্ব শর্মাৰ চৰকাৰৰ যুগান্তকাৰী আঁচনি সরকারৰ হাতত বিক্ৰী কৰিব পাৰিব নিজে বুয়া গামুছা আৰু আৰনাই স্বনিৰ্ভৰশীল নাৰীক লৈ সরকারৰ স্বনিৰ্ভৰ নাৰী আছনি আৰু চতুৰ্থটো ঘোষণা অক্টোবৰ নৱেম্বৰৰ পৰা সরকারক কৃষকে বিক্ৰী কৰিব পাৰিব ধান ইয়া চতুৰ্থটো ঘোষণা আৰু 2020 টকালৈ বৃদ্ধি কৰা হৈছে ধানৰ মূল্য আমি এই মুহূৰ্তত পঞ্চমটো ঘোষণা আমি আপোনালোকক জনাম পঞ্চমটো কি কৰি কৈছে মুখ্যমন্ত্ৰী গৰাকীয়ে কৈছে এনআৰচিত নাম থাকিলে আইনমতে ভাৰতীয় ভাৰতক মা বুলি ভাবিলে আবেগিকভাৱে ভাৰতীয় হ'ব পাৰে 13 আগষ্টৰ পৰা 15 আগষ্টলৈ সকলোকে ঘৰ কাৰ্যালয়ত পতাকা উৰুৱাৰ আহ্বান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাৰ আমাৰ হাতত কেবাটাও এক্সক্লুসিভ মন্তব্য আছে আমি সেই গুটেকে আটাইকেইটা মন্তব্য আপোনালোকক এটাৰ পাছত এটা মন্তব্য শুনাম পাঁচটা কৈ ঘোষণা কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই আজিৰ দিনটোত ৰাজ্যবাসীৰ জ্ঞাতাৰ্থে ৰাজ্যৰ এটা প্ৰান্তত তেওঁ উপস্থিত আছিল উপস্থিত হৈ তেওঁ মাইক্ৰোফাইনেন্সৰ ঋণী মহিলা 1 লাখ নিযুক্তি সন্দৰ্ভত এনআৰচি সন্দৰ্ভত ধান বিক্ৰী সন্দৰ্ভত আৰু স্বনিৰ্ভৰশীল নাৰীক লৈ তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে আৰু এই ঘোষণা কেইটাই এতিয়া সমগ্ৰ ৰাজ্যবাসীয়ে এতিয়া এই ঘোষণা কেইটাক ৰাজ্যবাসীয়ে এই ঘোষণা কেইটাক লৈ যি কেইটা ঘোষণা মুখ্যমন্ত্ৰীয়ে কৰিলে তাক লৈ ধন্যবাদ জ্ঞাপন কৰি সামাজিক মাধ্যমত একাংশ বিভিন্ন ধৰণে বিভিন্ন কেপচন বা ইতিবাচক শিৰোনামাৰে তেওঁলোকে লিখিছে এই সন্দৰ্ভত মুখ্যমন্ত্ৰী আমি এটা এটা মন্তব্য আমি এবাৰ শুনাই লম আমাৰ দায়িত্ব পালন কৰাৰ দিশত আগবাঢ়িছো ৰাজ্য চৰকাৰে মাইক্ৰোফাইনেন্স লোনত ক্ষতিগ্ৰস্ত 11 লাখ মহিলাক ইতিমধ্যে বিভিন্ন ধৰণে আৰ্থিক সাহায্য প্ৰদান কৰিছে আগষ্ট মাহৰ পৰা আমি মাইক্ৰোফাইনেন্সৰ দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰী সকলোকো আমি তেওঁলোকৰ প্ৰাপ্য ধন উভতাই দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিম আৰু শেষত গৈ তৃতীয় পৰ্যায়ত যি সকলে লোন ঘূৰাই দিব পৰা নাই তেওঁলোকৰ হৈ বেংকত আমি টকা ঘূৰাই দি নো অবজেকচন সার্টিফিকেট আমি আই মাতৃসকলৰ ঘৰে ঘৰে দিয়াৰ আমি ব্যৱস্থা কৰিম ৰাজ্য শ্ৰদ্ধা ৰাইজ আমি যেতিয়া সরকারৰ দায়িত্ব লৈছিল ৰাজ্যবাসীক আমি কৈছিল যে আমি 1 লাখ সরকারি চাকৰি আমি নিকা ব্যৱস্থাৰে প্ৰদান কৰিম ইতিমধ্যে আমি 30000 সরকারি চাকৰি আমি নিকা ব্যৱস্থাৰে সরকার এটা বছৰ পূৰ্ণ হোৱাৰ সময়ত আমি প্ৰদান কৰিলো অহা মাহত আগষ্ট মাহৰ শেষলৈ আৰু আমি 12000 সরকারি চাকৰি সম্পূৰ্ণ নিকাভাৱে আমি নিযুক্তি দিয়াৰ বাবে সিদ্ধান্ত লৈছো আমাৰ মাজত থকা বহুতে কয় যে এনআৰচিত নামটো সোমাই দিয়ক তেতিয়া মই ভাৰতীয় হম এনআৰচিত নাম থাকিলে আইনমতে ভাৰতীয় হ'ব পাৰি কিন্তু ৰাষ্ট্ৰীয় পতাকা আৰু ভাৰতক নিজৰ মা বুলি ভাবিলে
তেও আবেগিকভাবে ভারতীয় হব পারে সেইভাবে মই রাইজক আহ্বান জনাম আপোনালোকে যেন 13 আগস্টৰ পৰা 15 আগস্টৰ ভিতৰত সকলো স্থানতে নিজৰ ঘৰত নিজৰ অফিচত নিজৰ কাৰ্যালয়ত ৰাষ্ট্ৰীয় পতাকা আপোনালোকে উৰুৱাই ৰাখে আমি আপোনালোকৰ সহায় হোৱাকৈ প্ৰত্যেক ৰেচনৰ দোকানত মাত্ৰ 18 টকা দৰত একোখনকৈ ৰাষ্ট্ৰীয় পতাকা পোৱাৰ ব্যৱস্থা কৰি দিম আপোনালোকে সকলে মোদী ডাঙৰীয়াই কৈছে যে চৰকাৰে বিতৰণ নকৰে কাৰণ ভাৰত চৰকাৰৰ নহয় ভাৰত ভাৰত মাতৃৰ সন্তানসকলৰ সেইবাবে আমি সকলোৱে 18 টকা দাম দি ৰাষ্ট্ৰীয় পতাকা কিনি আমি নিজৰ ঘৰত 13ৰ পৰা 15 তাৰিখলৈকে উৰুৱাই ৰাখিম ৰাখিম নে নাই মোৰ লগতে কওক ভাৰত মাতা কি একদম সকলে উৰুৱাব দেই বকুত বেছিকৈ উৰুৱা হ'ব নহয় আৰু বকুত যিবিলাকে এনআৰচিৰ নাম সোমাবৰ কাৰণে একদম দীঘলীয়া দীঘলীয়া লাইন লগাই তেওঁলোকে উৰুৱাব লাগিব হ'ব সকলে উৰুৱাব লাগিব নহ'লে ভাৰতীয় বুলি চিন নাথাকিব মই সকলোকে এই মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আজির দিন বকুত এক ভাষণ প্রদান করেছিল আর সেই ভাষণ প্রদানত যুক্ত ভাষ্য করেছিল সেই ভাষ্যর এক অংশ আমি আপনার শুনালো রাজ্যবাসী গম পায় যে মাইক্রো ফাইন্যান্সের সন্দর্ভত রাজ্য সরকারের বিভাগীয় কর্তৃপক্ষই কি সিদ্ধান্ত গ্রহণ করেছে বিগত বাজেটত তার পাছত 1,00,000 নিযুক্তি সন্দর্ভত আমার রাজ্যত কি সিদ্ধান্ত গ্রহণ করা হয়েছে সেই সন্দর্ভত আপনাদের জানে কৃষক রাজ্যের পর যে ধান ক্রয় করব সরকারে সেয়াও আপনাদের জানে আর এনআরসির প্রসঙ্গও আপনাদের জানে এনআরসির প্রসঙ্গ আজির দিন রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় আনি এই এনআরসির প্রসঙ্গ আনি এটা কথাই কৈছে হয় এনআরসিত আপনার নাম থাকলে আপনি আইনগতভাবে ভারতীয় কিন্তু আমি যদি আমি যেহেতু অন্তরের পরা ভারতক আমি মা বলে ভাবিলে আমি আবেগিকভাবে ভারতীয় অর্থাৎ যখন দেশত জন্ম লভিছে সেইখন দেশক নিজৰ মাতৃ বুলি যিসকলে ভাবে বা ৰাজ্যবাসীয়ে ভাবে বা দেশবাসীয়ে ভাবে আৰু সেয়েহে আমি ভাৰতীয় এই মন্তব্য মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৈছে সকলোৱে জানে ভাৰত আমাৰ মাতৃভূমি ভাৰততে আমি জন্ম লৈছোঁ আৰু ভাৰতৰ যি সুবাস সেই ভাৰতৰ যি সুবাস বা যি জলবায়ু তাৰ মাজতে আমি ডাঙৰ দীঘল হৈছোঁ ভাৰতৰ চাৰিও দিশৰ প্ৰাকৃতিক যি সৌন্দৰ্য সেই সৌন্দৰ্যৰ মাজত আমি জীয়াই আছোঁ আৰু সেয়ে আমাৰ দেশক আমাৰ মাতৃভূমিক নিজৰ মা হম তেওঁ জ্ঞান কৰিবলৈ কৈছে আৰু তেতিয়া আমি আৱেগিকভাৱে ভাৰতীয় তেওঁ কৈছে কেৱল এনআৰচিত নাম থাকিলেই আমি আইনমতেহে ভাৰতীয় কিন্তু আৱেগিক সম্বন্ধ সেই আৱেগিক যি সম্বন্ধ সেই সম্বন্ধটো আমি মনৰ ফালৰ পৰা আমাৰ দেশ মাতৃক মা বুলি ভাবিলেহে আমি আৱেগিকভাৱে এগৰাকী ভাৰতীয় হিচাপে পৰিচয় দিব পাৰোঁ লগতে কৈছে মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাসকলক কেন্দ্ৰ কৰি ইয়াৰ পূৰ্বেও তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাৰ দ্বিতীয় শ্ৰেণীৰ যিসকল তালিকাত নাম সন্নিৱিষ্ট হৈ আছে তেওঁলোকৰ বাবে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰিছে আগষ্টত তেওঁলোকৰ বাবে আছে সুখবৰ আৰু যি তেওঁলোকৰ সুখবৰ আছে সেই আগষ্টত দ্বিতীয় পৰ্যায়ৰ সেইসকল ঋণী মহিলাক NOC প্ৰদান কৰিব দ্বিতীয় শ্ৰেণীৰ তালিকাভুক্ত কোনসকল হৈছিল মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলা সেইসকল কৈছে যিসকলে ঋণ ঘূৰাই দিব নোৱাৰিছিল আৰু সেইসকলেই কৈছে মাইক্ৰ' ফাইনেন্সৰ ঋণী মহিলাৰ দ্বিতীয় শ্ৰেণীৰ তালিকাত নাম সন্নিৱিষ্ট থকা সেইসকল মহিলা তেওঁলোকক আগষ্ট মাহত NOC প্ৰদান কৰিব NOC প্ৰদান কৰি চৰকাৰে সকাহ দিব তাৰ পাছত 1,00,000 নিযুক্তি সন্দৰ্ভত কিছুদিন পূৰ্বে হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতী শিক্ষিত নিবনুৱা যুৱক যুৱতীক যি এপইণ্টমেণ্ট বা নিযুক্তি দিয়া হ'ল চৰকাৰী চাকৰিৰ আগষ্টতো আহি আছে ভাল খবৰ 12,000কৈ শিক্ষিত নিবনুৱাই লাভ কৰিব চৰকাৰী চাকৰি সম্পূৰ্ণ নিকা পদ্ধতিৰে প্ৰদান কৰা হ'ব এই
চাকরি বা নিযুক্তি প্রক্রিয়া যেহেতুকে দেখিবলৈ পোৱা গৈছে বিধানসভাৰ অধিবেশন সামাজিক মাধ্যম বা সংবাদ মাধ্যমৰ জৰিয়তেও বিভিন্নজনে জনপ্ৰতিনিধিয়েও একাংশ মন্তব্য কৰি চৰকাৰক কিউটাৰ সমালোচনা কৰি কৈছিল যে এক লাখ নিযুক্তি সন্দৰ্ভত মুখ্যমন্ত্ৰীয়ে কৈছিল কিন্তু এতিয়া তেওঁ নিমাত কিয় বা বিভিন্ন ধৰণৰ প্ৰসংগ আনি কোৱা হৈছিল কিন্তু দেখিবলৈ পোৱা গৈছে এক লাখ নিযুক্তিৰ কাৰ্যকৰী কৰাৰ ক্ষেত্ৰতো চৰকাৰে লৈছে অগ্ৰণী ভূমিকা এইবাৰ আগষ্টত 12,000 নিবনুৱাক পুনৰ 12,000 আৰু নতুনকৈ নিযুক্তি প্ৰদান কৰা হ'ব চৰকাৰী চাকৰি তাৰ পাছত স্বনিৰ্ভৰশীল নাৰী এইবাবেই যিসকল নাৰীয়ে হাতে কামে লাগি পুৰুষৰ সমানে সমানে নিজকে আত্মনিৰ্ভৰশীল কৰিব বিচাৰিছে সেইসকল নাৰীৰ বাবেও দিছে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তেওঁ কৈছে চৰকাৰৰ হাততেই বিক্ৰী কৰিব পাৰিব নিজে বোৱা গামোচা আৰু আৰনাই এক যুগান্তকাৰী আঁচনি লোৱা হৈছে স্বনিৰ্ভৰশীল নাৰীক লৈ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ ফালৰ পৰা আৰু এই স্বনিৰ্ভৰ নাৰী আঁচনিক লৈ তেওঁ কৰিছে এটা মন্তব্য তাৰ পাছত কৃষকসকলৰ পৰা চৰকাৰে ধান ক্ৰয় কৰিব সেয়া সকলোৱে জানে আৰু সেয়া যি ক্ৰয় কৰাৰ পাছত যি দাম বা মূল্য দিয়া হয় সেয়া বৃদ্ধি কৰা হৈছে 2020 টকা এইখিনিতো এটা কথা আৰু যে এই ঘোষণাসমূহ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিছে কিন্তু তাৰ মাজতে একাংশই এতিয়া সামাজিক মাধ্যমত মুখ্যমন্ত্ৰীৰ মন্তব্য সন্মান জনাই সমৰ্থন কৰিছে কিন্তু একাংশই লিখিছে যে এই প্ৰতিশ্ৰুতিৰ হৈ ৰ'ব নে কাৰ্যত পৰিণত হ'ব সেয়া এটা কিন্তু চিন্তনীয় বিষয় আৰু এনেধৰণে যেতিয়া একাংশই লিখিছে তাৰ মাজতে আকৌ একাংশই লিখিছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে যি যুগান্তকাৰী পদক্ষেপ লৈছে সেই পদক্ষেপসমূহে অসমক এক চিৰযুগমীয়া অসমৰ এটা স্থিতি কৰিব কাৰণ এই মাইক্ৰ' ফাইনেন্স এক লাখ নিযুক্তি NRC ধান বিক্ৰী বা স্বনিৰ্ভৰ নাৰী আঁচনি এইসমূহক লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেই মন্তব্য কৰিছে আৰু তেওঁ কি মন্তব্য কৰিছিলে আমি আকৌ একাদিক্ৰমে সেই মন্তব্যকেইটা শুনাম আমাৰ দায়িত্ব পালন কৰাৰ দিশত আগবাঢ়িছোঁ ৰাজ্য চৰকাৰে মাইক্ৰ' ফাইনেন্স লোনত ক্ষতিগ্ৰস্ত 11,00,000 মহিলাক ইতিমধ্যে বিভিন্ন ধৰণে আৰ্থিক সাহায্য প্ৰদান কৰিছে আগষ্ট মাহৰ পৰা আমি মাইক্ৰ' ফাইনেন্সৰ দ্বিতীয় পৰ্যায়ৰ হিতাধিকাৰীসকলকো আমি তেওঁলোকৰ প্ৰাপ্য ধন উভতাই দিয়াৰ প্ৰক্ৰিয়া আৰম্ভ কৰিম আৰু শেষত গৈ তৃতীয় পৰ্যায়ত যিসকলে লোন ঘূৰাই দিব পৰা নাই তেওঁলোকৰ হৈ বেংকত আমি টকা ঘূৰাই দি নো অবজেকশ্যন চাৰ্টিফিকেট আমি আই মাতৃসকলৰ ঘৰে ঘৰে দিয়াৰ আমি ব্যৱস্থা কৰিম ৰাজ্য শ্ৰদ্ধাৰ ৰাইজ আমি যেতিয়া চৰকাৰৰ দায়িত্ব লৈছিলোঁ ৰাজ্যবাসীক আমি কৈছিলোঁ যে আমি 1,00,000 চৰকাৰী চাকৰি আমি নিকা ব্যৱস্থাৰে প্ৰদান কৰিম ইতিমধ্যে আমি 30,000 চৰকাৰী চাকৰি আমি নিকা ব্যৱস্থাৰে চৰকাৰ এটা বছৰ পূৰ্ণ হোৱাৰ সময়ত আমি প্ৰদান কৰিলোঁ অহা মাহত আগষ্ট মাহৰ শেষলৈ আৰু আমি 12,000 চৰকাৰী চাকৰি সম্পূৰ্ণ নিকাভাৱে আমি নিযুক্তি দিয়াৰ বাবে সিদ্ধান্ত লৈছোঁ আমাৰ মাজত থকা বহুতে কয় যে NRCত নামটো সোমাই দিয়ক তেতিয়া মই ভাৰতীয় হ'ম NRCত নাম থাকিলে আইনমতে ভাৰতীয় হ'ব পাৰি কিন্তু ৰাষ্ট্ৰীয় পতাকা আৰু ভাৰতক নিজৰ মা বুলি ভাবিলে তেওঁ আৱেগিকভাৱে ভাৰতীয় হ'ব পাৰে সেইবাবে মই ৰাইজক আহ্বান জনাম আপোনালোকে যেন 13 আগষ্টৰ পৰা 15 আগষ্টৰ ভিতৰত সকলো স্থানতে নিজৰ ঘৰত নিজৰ অফিচত নিজৰ কাৰ্যালয়ত ৰাষ্ট্ৰীয় পতাকা আপোনালোকে উৰুৱাই ৰাখে আমি আপোনালোকৰ সহায় হোৱাকৈ প্ৰত্যেক ৰেচনৰ দোকানত মাত্ৰ 18 টকা দৰত 1খনকৈ ৰাষ্ট্ৰীয় পতাকা পোৱাৰ ব্যৱস্থা কৰি দিম আপোনালোকে সকলোৱে মোদী ডাঙৰীয়াই কৈছে যে চৰকাৰে বিতৰণ নকৰে কাৰণ ভাৰত চৰকাৰৰ নহয় ভাৰত মাতৃৰ সন্তানসকলৰ সেইবাবে আমি সকলোৱে 18 টকা দাম দি ৰাষ্ট্ৰীয় পতাকা কিনি আমি নিজৰ ঘৰত 13-15 তাৰিখলৈকে উৰুৱাই ৰাখিম ৰাখিম নে নাই মোৰ লগতে কওক ভাৰত মাতা কি ভাৰত মাতা কি
একদম সকলে উৰুৱাব দেই বকুত বেছিকৈ উৰুৱা হ'ব নহয় আৰু বকুত জিবিলাকে এনআৰচিৰ নাম হুমাবৰ কাৰণে একদম দীঘলিয়া দীঘলিয়া লাইন লগাই তেওঁলোকে উৰুৱাব লাগিব হ'ব সকলে উৰুৱাব লাগিব নহলে ভাৰতীয় বুলি চিন নাথাকিব মই সকলোকে এই হৰ ঘৰ তিৰংগা কাৰ্যসূচী